এইবাৰ আকৌ সেইফালে সোমাব চাচোন চা এইফালে গুচি যোৱা লছ কৰি থাকিব একেলগে তেওঁলোকৰ ৰাস্তা আছে ৰাতি নাহিব আমাৰ ভয় লাগে নহয় চাবিয়ে চাবা আকৌ যোৱা পদুম দা সেইটো কাণ ফটা চা ইমান গুটিয়ালৈ কাৰণে যোৱা মানুহৰ কোনো লাগে মানুহ কাৰো লগত যদি ফোন নকৰে ওলাই নাহে একতাটো নাথাকে মইতো এজন মানুহ মতা মানুহ থাকিলে ভাল আৰু তেতিয়া মই কৰি দিব পাৰিম সেইকাৰণে মই নোৱাৰিম বৰ ভয় লাগে গুৰু আৰু সাহস ক'ব লাগিব দেই নকৰিলে কোনে কৰিব সেইটোও মোৰ নাই ল'ৰা ছোৱালীকেইটা লৈ একদম দৌৰিছোঁ কেইবাটাও আছে হাতী সেই চনু থকা বুলিহে মচু থকা বুলি বৰ তুলতুলীয়া হৈ আহিছে আকৌ দেখিছা নাই এতিয়াকে হজম কৰি থৈ ৰাতি লৈ আহিব dia kele.
প্ৰবীণ আগত নাহিবি। হেল্ল'। অঁ এই হেৰি ডাক্তৰজনৰ নামটো কি আছিলে এই টাউনশ্বিপৰ? দৰ্পণ ৰাজখোৱা। কি বাৰে আহে? অঁ নাম্বাৰ নাই ন? অঁ